আমি ৰখি আছোঁ এতিয়া ইমানবোৰ ষ্টুডেণ্ট ইয়াতে আমি 76 ষ্টুডেণ্ট আছোঁ ছিকিম ইউনিভাৰ্চিটিৰ পৰা আৰু মণিপালৰ পৰাও আছে আমাক নিবৰ কাৰণে আহিছে অফিচাৰসকল ৰাতিপুৱা 5:30ৰ পৰা ইয়াতে ৰখি আছোঁ আমাক নিবৰ কাৰণে গাড়ী আহি আছে এতিয়ালৈকে আহি পোৱা নাই কিন্তু পাব আমাৰ প্ৰায় 76জনমান ষ্টুডেণ্ট আছে ছিকিম ইউনিভাৰ্চিটিৰ পৰা আৰু ছিকিম মণিপালৰ পৰাও আছে তেনেকৈ বহুত ষ্টুডেণ্ট আমাক বাছেৰে ইয়াৰে পৰা শিলিগুৰিলৈকে লৈ যোৱা হ'ব হয়নে তাৰপিছত আমাক তাৰ পৰা শিলিগুৰিৰ পৰা আকৌ বেলেগ বাছেৰে লৈ যাব বা আপোনাক মাতি আছে আৰু আমি ৰখি আছোঁ এতিয়া ইমানবোৰ ষ্টুডেণ্ট ইয়াতে আমি 76 ষ্টুডেণ্ট আছোঁ ছিকিম ইউনিভাৰ্চিটিৰ পৰা আৰু মণিপালৰ পৰাও আছে আমাক নিবৰ কাৰণে আহিছে অফিচাৰসকল ৰাতিপুৱা 5:30ৰ পৰা ইয়াতে ৰখি আছোঁ আমাক নিবৰ কাৰণে গাড়ী আহি আছে এতিয়ালৈকে আহি পোৱা নাই কিন্তু পাব আমাৰ প্ৰায় 76জনমান ষ্টুডেণ্ট আছে ছিকিম ইউনিভাৰ্চিটিৰ পৰা আৰু ছিকিম মণিপালৰ পৰাও আছে তেনেকৈ বহুত ষ্টুডেণ্ট আমাক বাছেৰে ইয়াৰে পৰা শিলিগুৰিলৈকে লৈ যোৱা হ'ব হয়নে তাৰপিছত আমাক তাৰ পৰা শিলিগুৰিৰ পৰা আকৌ বেলেগ বাছেৰে লৈ যাব